কেনেকুৱা সকলোৰে ভালে আছে? আজি আকৌ মই আহিছোঁ এটা নতুন ভিডিঅ' লৈ। আজি এতিয়া ৰাতিপুৱা বেছি সময় হোৱা নাই, এতিয়া মাত্ৰ 7:30 বাজিছে। মই ব্ৰেকফাষ্ট লৈ বহিছোঁ আৰু আৰম্ভ কৰিছোঁ আৰু আজি দিনটো কি হয় চাওঁ। এতিয়া ব্ৰেকফাষ্ট কৰি পেলাই তাৰপিছতে কাম থাকে, সেইবিলাকত লাগিব লাগিব। আৰু আপোনালোক কেনেকুৱা, ভালে আছে নহয়? আশা কৰোঁ সকলো ভালে থাকক, সুস্থ হৈ থাকক, যাতে দিনবোৰ ভালেৰে যাওক, ভালেৰে কাটক, সেইটোৱে আশা কৰোঁ। আৰু আজি এতিয়া আৰম্ভ কৰিছোঁ দিনটো কামেৰে, সদায় কামেৰে আৰম্ভ হয়। আৰু আজি মই দেখাম এটা চিকেন ৰেচিপি বনাম বুলি ভাবিছোঁ। আৰু আচলতে গম পাইছে নহয়, এওঁৰ গাটো বেয়া আছিলে অকণমান কৌশিকৰ, সেইটো কাৰণে এইকেইদিন কিবাকিবি কৰি থাকি পেলাই খোৱা বোৱাবিলাক বৰ ঠিক হোৱা নাই, মানে তেওঁৰ মতে দিয়া হৈছে। সেইটো কাৰণে আজি ভাবিছোঁ অকণমান চিকেন বনাওঁ, লোকেল চিকেন আনিছিলোঁ সেইটো কাৰণে বনাওঁ বুলি ভাবিলোঁ। ৰাতিপুৱাই আজি আৰম্ভ কৰোঁ আৰু, তাৰমানে আমি সেই ব্ৰইলাৰ বা এনেকুৱা ধৰণৰ তেনেকুৱা বস্তু নাখাওঁ, সেইটো কাৰণে লোকেল চিকেনটোৱে আনিবগৈ লাগে, অকণমান দূৰত হয় বজাৰ, সেই বজাৰলৈ যাবলৈ অকণ দিগদাৰ, সেইটো কাৰণে আজি বহু দিনৰ মূৰতহে অনা হৈছে। আৰু তেওঁ অসুখ বুলি মই ওলাই যাবলৈ দিয়া নাছিলোঁ, আৰু সেইটো কাৰণে বনাইছোঁ, ভাবিছোঁ দেখাওঁ আপোনালোকক। আৰু মই আজি তেল মছলা নোহোৱাকৈ বনাম, চাব কেনেকৈ বনাওঁ, বইল হিচাপে বনাম। আপোনালোকে ভাল লাগিলে বনাই খাবচোন কেতিয়াবা, আৰু খালে যেতিয়া বনাই খাই মোক জনাব। তেতিয়াহ'লে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজি মোৰ ব্ৰেকফাষ্ট হৈছে এয়া চাহ আৰু এনেকৈ পোহা বনাই লৈছোঁ। ভাবিছোঁ আজি অকণমান বেলেগকৈ খাওঁ, সদায় মই কৰ্নফ্লেক্স বা কিবাকিবি খাওঁ, আচলতে গেছৰ প্ৰব্লেম বা এনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেমৰ কাৰণে কিছুমান বস্তু খাবলৈ দিগদাৰ হয়। এতিয়া ধৰক এইটো বনাবলৈ অকণমান হ'লেও তেল দিয়া হয়, বা ব্ৰেড বাটাৰ খাই দিলেও অকণমান প্ৰব্লেম কৰে, সেইটো কাৰণে মই কৰ্নফ্লেক্সটোৱে খাওঁ। মোক ডক্টৰে মানে কৈ থোৱা আছে যে আপুনি বেলেগ বস্তু তেনেকৈ নাখাব, মোৰ ইমান তেনেকুৱা প্ৰব্লেম নাই, কিন্তু মানে অকণমান সাৱধান হ'লে ভাল হয় আৰু, সেইটো কাৰণে কয় কাৰণে মই কনফ্লেক্সেই সদায় খাবলৈ চেষ্টা কৰোঁ। আৰু আজি এতিয়া সেইটো লৈছোঁ বনাই পেলাই, কৌশিককো দিছোঁ অকণমান, সিও বৰ এইকেইদিন মানে ফিকা ফিকা খাই আছিলে। সেইটো কাৰণে ফাৰ্ষ্ট অফ অল মই এইটো চিকেনখিনিৰ কাৰণে ইয়াত এইটো কাপেৰে 3 কাপ পানী দিছোঁ। এতিয়া মই ইয়াতে এইখিনি ধনিয়াখিনি দি দিছোঁ, লগতে বিলাহী এটা কাটি দিছোঁ। এতিয়া ইয়াত মই 1 কেজি মাংস লৈছিলোঁ, 1 কেজি মাংস ইয়াত মই দি দিছোঁ। লগতে এইকেইটা 4-5টা আলু মই সৰু সৰুকৈ কাটি লৈছিলোঁ, এইখিনিও ইয়াত এড কৰি দিছোঁ। ইয়াত নিমখ দিছোঁ, আপোনাৰ টেষ্ট অনুযায়ী নিমখটো দিলে হ'ল। এইখিনি বস্তু গোটেইখিনি একেলগে দি মই এতিয়া অলপমান উতলিবলৈ দিছোঁ, ভালকৈ উতলক এইখিনি। লগত এইটো চাইডে ভাতৰ কাৰণে পানী বহাই দিছোঁ আৰু ভাতটো বনাই দিওঁ আৰু। এই মাংসটো উতলিবৰ কাৰণে আপোনাৰ একদম একেবাৰে বনি হৈ যাবৰ কাৰণে 40-50 মিনিটমান লাগে, আৰু এতিয়া মোৰ এইখিনি দিয়া 5 মিনিটমান হৈছে, এইখিনি লাহে লাহে উতলি আছে। মই অকণমান গেছটো মিডিয়াম কৰি থৈ দিছোঁ উতলিবলৈ। আৰু এতিয়া মই ইয়াত দিছোঁ এইখিনি আপোনাৰ আদা নহৰু পেষ্ট। আৰু এইটো হৈছে মই 4-5টামান শুকান জলকীয়া তিয়াই পেলাই গুড়ি কৰি খুন্দি লৈছিলোঁ, এইখিনিও ইয়াতে দি দিছোঁ। এইখিনি এতিয়া ধুনীয়াকৈ উতলি আছে, মই ইয়াত ঢাকনিখন মাৰি দিছোঁ আৰু অলপমান উতলিবলৈ দিম। এতিয়া এইখিনি উতলি আছে, অথনিপা ধুনীয়াকৈ উতলি আছে আৰু চাইছোঁ দেই এবাৰ। মই অথনি ক'লোঁ যে ব্ৰেকফাষ্ট কৰি কৰি মাংস বনাওঁগৈ বুলি আজি ৰাতিপুৱাই, সেই তেতিয়া কৈছিলোঁ নহয় 7:30 বাজিছে, ক'ত আৰু মোৰ আৰু বনোৱা হ'ল আৰু তেতিয়া। তাৰপিছতে সেই কোনোবা কোনোবি আহিলে, আলহী আহিলে, আলহী মানে সেই কুৰিয়াৰ দিবলৈ ল'ৰা এটা আহিলে 7:30 বজাত, তাৰ মোৰো ঘৰৰ কিবাকিবি কাম থাকিছিলে, অলপ চাফা তাফা কৰিব লগা হ'ল, সেয়া কৰি এতিয়া মোৰ সেই আছে 11:45 বাজিলে বনাওঁতে বনাওঁতে, এতিয়া সেই 12 বাজিবলৈ হৈছে, বহাই থৈ আহিছোঁ, 10-15 মিনিট হৈছে আৰু বহাই অহা। তাৰপিছত দেখাইছোঁ নহয় আজি এইটো একদম আপোনালোকৰ পিয়'ৰ আপোনাৰ
তেল একো নাই, মছলা একো নাই বুলি ক'ব পাৰি, আদা নহৰু দিছোঁ অকল মই, দেখাইছোঁ নহয় কেনেকৈ বনাইছোঁ, আপোনালোকে চাই থাকক আৰু পিছৰখিনিও চাওক, একেবাৰে শেষ কৰি চাওক, কেতিয়াবা বনাই খাব। আৰু ঘৰত যদি অকণমান অসুখীয়া মানুহ আছে, তেনেকৈ আপোনাৰ ধৰক তেল মছলা দি মাংস খাব নোৱাৰে, মন নাযায় বা সেইটো তেওঁৰ কাৰণে উপকাৰী নহয়, তেতিয়া আপুনি এইটো ষ্টাইলত বনাই খাব পাৰে। মই একদম সাধাৰণভাৱে ঘৰুৱাভাৱে এইটো বনাওঁ, খাইছোঁ আগতেও খাইছোঁ, ভাল লাগে আমাৰ খাই, সেইকাৰণে মই এতিয়া আকৌ বনালোঁ। আৰু নৰ্মেলি আজিকালি আমাৰ তেল মছলা অকণমান কমাই খাব লাগে, সেইটো কাৰণে মই এইটো বনাইছোঁ। আপোনালোকে খাই চাব আৰু টেষ্ট কৰি চাব আৰু মোক ৰেচিপিটো চাই পেলাই ক'ব কেনেকুৱা পালে। চিকেনখিনি বনি আছে, এনেকুৱা ধুনীয়া গোন্ধাইছে নহয়, মানে কি কম নহয়, ধনিয়া আদা নহৰু পেষ্ট সেইখিনি মানে গোটেই বস্তুখিনি মিলি, মইতো আৰু একো মছলা ইউজ কৰা নাই, দেখিছে আপোনালোকে মই সন্মুখতে বনাই আছোঁ, ইমান ধুনীয়া গোন্ধাইছে, গোন্ধটো মই যদি মানে কেমেৰা থ্ৰু দি আপোনালোকক দিব পাৰিলোঁ হয় তাৰমানে, ধুনীয়া লাগিছে। আপোনালোকে কেতিয়াবা এদিন এদিন এবাৰ বনাই খাই চাবচোন, একদম জিৰ' অইল, একোৱে মই দিয়া নাই, তেল নাই দিয়া, তেনেকৈ বনাই খাব। আৰু এতিয়া একদম ৰেডি হৈছে, মই দেখাইছোঁ, কেৰাহীত আছে, মই নমাম এতিয়া। এতিয়া মই লাহে লাহে খিনি লৰাই দিলোঁ আৰু লগতে দুই এটুকুৰা আলু ভাঙি দিছোঁ, তেতিয়া অকণমান তৰকাৰীটো ডাঠ হৈ যায়, খাবলৈও ভাল লাগে। আৰু কেইটুকুৰামান আলু থৈছোঁ গোটাকৈ, গোটা আলু মাংসত লাগিলে অকণমান ভাল লাগে দিয়কচোন, কিন্তু অকণমান ভাঙি দিব পাৰিলে গ্ৰেভিটো ডাঠ হয় আৰু খাবলৈও বৰ ধুনীয়া লাগে। এইখিনি মোৰ বনাই হৈ গ'ল, মই এতিয়া নমাই দিছোঁ কেৰাহী। মোৰ এয়া চিকেন বনাই হৈ গ'ল, মই দেখাইছোঁ যে, আৰু এইখন অকণমান মই সন্মুখৰ বাইদেউক দি আহোঁ, বাইদেৱে তাৰমানে সেইদিনাখন মোক দিছিলে আৰু বাচনটো থাকি গৈছিলে মোৰ দিবলৈ কাৰণে আছে তেওঁক, সেইটো কাৰণে এইখন এই বাতিটোতে বাতিটোতে বাইদেউক দি আহোঁ। আৰু খাই চাবলৈ কম কেনেকুৱা লাগিছে, বনাইছোঁ যেতিয়া ধুনীয়াকৈ স্পেচিয়েল বস্তু, কেনেকুৱা লাগিছে অকণমান সুধোঁ কেনেকুৱা লাগিব, খাই চাব ক'ব বুলি ক'ম, হ'লে মই দিওঁগৈ আপোনালোককো লৈ যাওঁ। এইয়া বাইদেউক তৰকাৰী দিছোঁ, খাই পেলাই মোক ক'ব দেই কেনেকুৱা লাগিছে। এতিয়া মই বাইদেউক দি আহিলোঁ, বাইদেউ একদম পুৰা গান গাই গাই ওলাই আহিছে একদম গোটেইজনী, তাৰপিছতে দিলোঁ, দি পেলাই খাই চাব কৈছোঁ কেনেকুৱা লাগিলে, বনাইছোঁ তো ফিডবেক দিব দিছোঁ আৰু, প্ৰথমতে ঘৰৰ ওচৰৰ মানুহে ফিডবেক দিলেহে ন কেনেকুৱা লাগিছে বুলি, তে সেইটো কাৰণে দি আহিলোঁ। আজি অকণমান ঘৰবোৰ চাফা কৰিব লাগিব, অকণমান চাৰিবিলাক ইমান ধূলি হয় নহয়, আমাৰ তাৰমানে উপায় নাই আৰু, ৰাস্তাৰ কাষতে ঘৰ যে, সেইকাৰণে একদম ধূলিৰ অৱস্থা নাই, বাকী আৰু অকণমান গোটেই ধূলি মই এনেকৈ চাফা কৰি থৈ গ'লেও আকৌ একেটা অৱস্থা, এইয়া এইবোৰ হাত দিব নোৱাৰি। মই কালি ইভিনিং মই চাফা কৰিছোঁ আৰু আজি ৰাতিপুৱালে এইবিলাক গোটেই ধূলি লেতেৰা হৈ যায় গোটেইখন, এইবোৰ চাবই নোৱাৰি, গোটেই চাফা কৰিব লাগিব ভালকৈ, আজি কৰিম। ধুনীয়া ৰ'দ পৰি থাকে আমাৰ ড্ৰয়িং ৰুমত, ধুনীয়াকৈ হয়। এই আমাৰ আহিলে ছাৰ আহিলে, আহি পেলাই কি কৈছে যে মোৰ প্ৰেচাৰ জোখে উঠিব বোলে, এয়া মোক এতিয়া হাত লৈ পেলাই প্ৰেচাৰ জুখিম বুলি কৈ আছে, প্ৰেচাৰ জোখে কেনেকৈ সোমোৱা আকৌ দেই, আগতে কৰিয়ে থাকে, চাই থাকোঁ, এতিয়া আকৌ মোক আকৌ জোৰ জবস্তি নিজে চাই আছে যে, চাই পেলাই মোকো দি আছে এতিয়া, এনেই মোক পিন্ধাব। এয়া মোৰ প্ৰেচাৰ জুখিলে যে অলপ, তো ওপৰত হৈছে 109 আৰু তলত হৈছে 60 ন, 60, এয়া মোৰ প্ৰেচাৰ, ইমান অৱস্থা, ইয়াৰ ঠিকে আছে এতিয়া চালে, তাত ঠিকে আছে, আচলতে এতিয়া চাবলৈ নহয় ৰাতিপুৱাই চাব লাগে, কিন্তু আমি এনেই চাইছোঁ আৰু, এনেই এতিয়া উলিয়াইছিলোঁ যে খুলি পেলাই চালোলে কাৰণে চাই দিলোঁ আৰু এনেই, তাৰপিছতে মোৰ কম, মই কৈছোঁ ন মোৰ এতিয়া ল' প্ৰেচাৰ হৈ আছে, মই কণী খাবলৈ মোক সদায় কৈ থাকে, মই খাওঁ মাজে মাজে, পাহৰিয়ে যাওঁ খাবলৈ কাৰণে, সেয়া আৰু থাকিয়ে যায় তেনেকৈ। বাকী হ্যাঁ, লাঞ্চ কৰিবলৈ লৈছোঁ, ই আহিলে, আহি পেলাই বনাইছিলোঁ যে চিকেনটো, খাই ক'ব কেনেকুৱা লাগিছে দেই, সুধোঁ। হ্যাঁ কৈছোঁ, আহি আকৌ মই বনাইছিলোঁ যে স্পেচিয়েল চিকেন তোমাৰ কাৰণে কেনেকুৱা হৈছে, গোন্ধ পাই আছে বোলে, গোন্ধ বোলে একদম বহুত দূৰৰ পৰা পাই আছে বোলে, আকৌ দেখিও ভাল লাগিছে বোলে, বনাই হ'ল নহয় দেখাইছোঁ ৰ'ব। এইয়া মাংসটো অকণমান বগা হৈ থাকে, উপায় নাই, আমি হালধি মই ইউজ নকৰোঁ বইল দিলে, তো বগা হৈ থাকিলে বগা ৰংটো কথা নাই, খাবলৈ কেনেকুৱা লাগিছে সেইটো ডাঙৰ কথা, এইটো বহুত টেষ্টি। এতিয়া বহা, তুমি খাই পেলাই মোক ক'বা দেই, অকল কোৱাচোন খাইছোঁ কেনেকুৱা লাগিছে, বহুত বঢ়িয়া, বহুত বঢ়িয়া দিব বোলে, সি এতিয়া বহুত টেষ্টি হৈছে ন,
বহুত টেষ্টি। মই সুধি গোন্ধটো পাই পেলাই মই সুধিছোঁ অৰুণাচল অৰুণাচল গোন্ধাইছেনে, সি কৈছে অঁ গোন্ধাইছে অৰুণাচল অৰুণাচল। অৰুণাচলৰ বইলবিলাক এনেকৈ বনায় হাৰ্বছ দিয়ে সিহঁতে কিবা কিবি, সিহঁতৰ হাৰ্বছটো আমাৰ নাই, কিন্তু তথাপিও মই যিমানবাৰ চেষ্টা কৰিছোঁ দিবলৈ কাৰণে খাবলৈ কাৰণে। এয়া তেনেকৈ এয়া চব খাইছে, ভাত খাই লৈছে, লাঞ্চ কেনেকুৱা হ'ল খোৱা আকৌ? বহুত বঢ়িয়া, বহুত বঢ়িয়া লাঞ্চ। এনেকুৱা লাগ লাগিব এনেকুৱা বস্তু খাবলৈ, কিন্তু আজি খুবেই ভাল লাগিল। কালিৰ পৰা মানে প্লেনিং হৈ আছে বস্তুটো। অঁ মই কৈছোঁ নহয় ৰাতিপুৱা তুমি কালিৰ পৰা প্লেনিং হৈছে বুলি, সেইটো কাৰণে বনালোঁ আজি। মই অথনি দেখালোঁ যে কাম ধাম কৰি এতিয়া আহি পেলাই অকণমান সেইখিনি অজৰালোঁ। মোৰ সেই পাকঘৰৰ ৰঙৰ কাম কৰি থকা হৈছিলে, সেই সোপা গোটেইসোপা লেতেৰা। তাৰপিছতে ভাবিলোঁ গাখীৰ আছিলে অলপমান, তাৰপিছতে ভাবিলোঁ পনীৰ বনাম, দেখাইছিলোঁ। পনীৰখিনি অকণমান হ'ল, লাগি থাকে ন, ইয়াৰ কাৰণে অকণমান এইকেইদিন মাংস চাংস দিয়া নাই যে, আজিহে মই মাংস বনালোঁ, কিন্তু পনীৰ লাগি থাকে, সেইকাৰণে সেয়া পনীৰ বনাইছোঁ। হৈছেনে কিনাৰ নিচিনা হৈছে দেখাত? মই পনীৰৰ ৰেচিপি দিম কেতিয়াবা দেই, কেনেকৈ বনাইছে দেখাম। এই অকণমান মাত্ৰ তিনি টুকুৰা হৈছে, ইমানকণ ইমানকণ তিনি টুকুৰা, তে সেইকাৰণে এইখিনি থৈ দিছোঁ। বনাই পেলাই মই তেনেকৈ থৈ থৈ দিওঁ, আৰু দৰকাৰ হ'লে খাবলৈ কাৰণে বনাই লওঁ। আৰু লাগেই নহয় কিবাকিবি ফ্ৰাইড ৰাইচ ফ্ৰাইড ৰাইচ বনাই লওঁ, তেনেকৈ দিয়া হয়, বা পনীৰ বাটাৰ মচলা বা পনীৰ মটৰ মচলা এনেকুৱা, মটৰ পনীৰ এনেকুৱা টাইপো কিবাকিবি বনাওঁ, কিন্তু এইখিনি মই তেনেকৈ নবনাওঁ চাগে। এইটো মই বেলেগ এটা নতুন ৰেচিপিত বনাই পেলাই দেখাম দেই আপোনালোকক কি বনালোঁ। আৰু এনেই ফ্ৰাইড ৰাইচ, ম'ম'জ, মই ম'ম' বনাওঁ, পনীৰ দি ম'ম' বনাওঁ, পনীৰ ম'ম' খাই ভাল লাগে। কিবাকিবি নতুন ৰেচিপি ট্ৰাই কৰি থাকোঁ, দেখাম, মই চব দেখাই থাকিম যি যি বনাওঁ। তাৰপিছত বাকী এতিয়া গধূলি হ'ব হৈছেনে, এতিয়া ঘৰ মুচোঁগৈ, ঘৰ মুচি ধূপ চাকি জ্বলাব হ'লি। খালোঁ নহয় সেয়া যে ঘৰ চৰ সাৰিলোঁ, ঘৰ মুচিলোঁ, ঘৰ মুচি পেলাই চাকি ধূপ লগালোঁ, লগাই পেলাই ওলাই গ'লোঁ। আৰু আমাৰ ইয়াত ছাৰ এই মাত্ৰ ঘৰলৈ সোমাইছে, তাৰ প্ৰগ্ৰেম আছিলে বোলে। আজি কি আছিলে? আজি আজি কিবা হেৰি ৱৰ্ল্ড ৰিপৰ্টাৰ ডে। অঁ আজি ৱৰ্ল্ড ৰিপৰ্টাৰ ডে, আজি অঁ সেই তাৰে প্ৰগ্ৰেম আছিলে ন, নিতুমণি শইকীয়া আহিছিল নেকি, ক্লাবত প্ৰগ্ৰেম আছিলে, তো তাৰ গৈছে একদম পূৰা গামোচা চামোচা লৈ আহিছে, সম্বৰ্ধনা সম্বৰ্ধনা জনাইছে, একদম গামোচা লৈ ঘৰ পালেহি, এখন লৈ থৈ বোলে আহোঁ ভালকৈ নাই, সি তেনেকৈ লৈ আহে। এতিয়াতো বাৰু ঠাণ্ডা দিন ভালে, গৰম দিনত যিমান ধুনীয়া ধুনীয়া গামোচাবিলাক দিয়ে, দিগ দিম দিগকৈ ঘামুচি পিনিকৈ ঘামুচি বা মুচি চেচ, সেইখন গ'ল আৰু, সেইখন আৰু নোৱাৰি আৰু গাম। প্ৰথমে আমাৰ হেৰি আছিলে, অনুষ্ঠানটো আমাৰ মুকলি সভা আছিলে, মুকলি সভা হোৱাৰ আগতে কোৰাছটো আগত আছিলে কিন্তু নহ'ল। তাৰপিছতে মুকলি সভাখন শেষ হওঁতে আহে কোৰাছটো আৰম্ভ হৈছে, তাৰপিছত আমি গুচি আহিলোঁ বেলেগ প্ৰগ্ৰেম নাই বুলি, কিন্তু আমাৰ লোহিত গগৈদেৱক মাতিলে আজি একেবোকে, আকৌ গ'লো ঘৰৰ পৰা বজাবলৈ। অঁ ধুনীয়া আহিছিলে, আহি পেলাই চাহ তাহ খাই একদম মজা আছে, বহি আছে, তাৰপিছতে কৈছে মই আকৌ যাওঁ বুলি, তুমি আছা নাই, মই চোন তাতে আছিলোঁ, আহি গ'লোঁ, নাই আকৌ আহিব লাগিব, এই দুধ গগৈদেৱ আহিছে বজাব লাগিব, হ'ব বজাই দিম কি, আকৌ গ'ল, তাৰপিছত ক'ব এতিয়া হনুমান আছিলে তেওঁলোকে ভাল লাগিলে, এতিয়া আহিছে, তাৰপিছত এয়া আহি পাইছে, এতিয়া প্ৰগ্ৰেম নাই এঘণ্টাৰ প্ৰগ্ৰেম, আৰু এতিয়া বেছি দেৰি হোৱাই নাই, এয়া আহি পালে যে, সেইকাৰণে এতিয়া ডিনাৰ কৰিম। মই একদম চিম্পল ভিডিঅ' বনাইছিলোঁ আৰু সেইটো ঘৰুৱা হিচাপে দেখালোঁ, যিখিনি ভাল পালে ভাল নাপালে মোক ক'ব। কিছু যদি কেনেবাকৈ ভিডিঅ'টো চাই ক'ৰবাত ভাল লাগিলে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব, মোক জনাব, আৰু চিকেন ৰেচিপিটো খাব যে মোক জনাব কিন্তু দেই, খালেনে নাই, কোনে কোনে খালে। আৰু বিশেষকৈ মই আজি এটা কথা ক'ব বিচাৰিছোঁ, মোৰ মই কালি পৰহি যিকেইটা ভিডিঅ' দিছিলোঁ সেইকেইটা ভিডিঅ'ত মই কৈছোঁ যে কৌশিকৰ গা ভাল নাছিলে, আৰু তেওঁৰ কাৰণে মোক খবৰ কৰি পেলাই ইমানসকল মানুহে মোক মেছেজ কৰিছে, আৰু ইনবক্সতে হওক, ফোনতে হওক, বা বিভিন্ন ধৰণে মোক মেছেজ কৰি সুধিছে যে গা ভাল পাইছে নে নাই, তেওঁলোকৰ কাৰণে মানে একদম অশেষ অশেষ ধন্যবাদ, ইমান মানে আপোনালোকৰ মৰম মানে আছে যে সুধিছে সেই কথাটো যে তেওঁৰ গা ভাল পাইছে নে নাই, ভাল হৈছে নে নাই, কি হৈছে কি নাই হোৱা, খাবলৈ চাবলৈ অকণমান ভালকৈ চাব চুটিব, মানে বিভিন্ন মোক কৈছে, তো তেওঁলোকৰ কাৰণে মানে মোৰ ফালৰ পৰা ধন্যবাদ, মই ধন্যবাদ জনাইছোঁ। তেওঁলোকে খবৰ লৈছে মোৰ, ভাল লাগিলে, বহুতে সুধি আছে মোক, বহুতে কমেণ্ট কৰিছে, বহুতে সুধিছে, মেছেজ কৰিছে গা ভাল পাইছে নে নাই, এতিয়া ঠিকে আছে, হ'ব, হয়ে মানুহৰ কেতিয়াবা হৈ যায় বাৰু, মানুহৰ কেতিয়াবা হৈ যায়, আৰু তেওঁলোকৰ কাৰণে অশেষ ধন্যবাদ, মই ধন্যবাদ জনাইছোঁ, তেওঁলোকে ইমানখিনি চিন্তা কৰি পেলাই যে মোক সুধিছে, ভাল লাগিছে সেইটো কাৰণে। তো ঠিকে আছে, আজিৰ ভিডিঅ'টো এইখিনিতে শেষ কৰি দিছোঁ, আপোনালোকে চাই থাকিব আৰু এনেদৰে মৰম দি যাব, তেতিয়া মোৰ ভাল লাগে কাম কৰিবৰ কাৰণে। আৰু তেতিয়াহ'লে আজিলৈ আহিছোঁ এইখিনিতে, আকৌ পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে এইখিনিতে, বাই বাই, গুড নাইট।